Rotary Club of Guwahati mo aji to Luit aro Luit Rotary Luit Foundation duta organization mili pela aji eta khub sundor podokhep loise aro Rotary Clubৰ jitu boikhisto je yate khub multidisciplinary approach ase teolukor aro sob khetrote teolukor specialist ase aro teolukor etai apuni যেতিয়া বিচাৰে যেনেকৈ হেপি স্কুল চাইল্ড কৰিছে পাব্লিক টয়লেটছ কৰে তাৰপিছত আজি যেনেকৈ স্পেচিয়েলৰ কাৰণে হুইল চেয়াৰ দিছে গোটেই অৰ্গেনাইজেশ্যনটো কাৰণ মোৰ সৰুৰ পৰাই জড়িত মোৰ দেউতা ৰটাৰী ক্লাব অফ প্ৰেচিডেণ্ট আছিলে আৰু সৰুৰ পৰাই দেখি আহিছোঁ ক'ৰবাত যদি পানী নোলালে ক'ৰবাত আৰ্চেনিক হয় সেইটোও ট্ৰিটমেণ্ট পৰ্যন্ত কৰে আৰু এনেকুৱা এটা পদক্ষেপত আজি আহিব পাই ইমান খুব প্ৰশংসনীয় ষ্টেপ আজি যিখিনি দেখিলোঁ বিশেষকৈ বিকলাংগসকল আৰু তেওঁলোকক যেতিয়া দিয়ে মানে যেনেকৈ ছিষ্টাৰে ক'লে টু গিভ এণ্ড টু ৰিচিভ ইজ অলছ' আ ব্লেছিংছ আৰু ৰটাৰী ক্লাবে আজি তেখেতসকলক আগবঢ়াইছে আৰু তেখেতসকলে অনুদানটো আজি গ্ৰহণ কৰিছে আশা কৰিছোঁ এই কৰ্মটো আৰু ৰটাৰী ক্লাবৰ উদ্দেশ্যটো যাতে খুব সুন্দৰকৈ আৰু প্ৰতিফলিত হয় আৰু শ্বাইন কৰি যায় মই আজি 2007 চনৰ পৰাই মোৰ উদয়াচল বুলি এটা অৰ্গেনাইজেশ্যন আছে আৰু তাতে মই 4টা বাচ্চাৰ পৰা আৰম্ভ কৰিছিলোঁ এতিয়া মোৰ 1টা আছে আৰু তাতে মই কি কৰোঁ যিমান ৰাস্তাই ঘাটে কাৰণ এনেকুৱা ল'ৰা ছোৱালীবিলাকক মাক দেউতাকেও কেতিয়াবা যেতিয়া যিহেতু বিশেষ BPL কেটেগৰীত হয় সদায় ভাল ল'ৰা ছোৱালীখিনিক চায় আৰু এনেকুৱা ল'ৰা ছোৱালীখিনিক এৰি দিয়ে সেই পদক্ষেপটোত মই গোটেই ৰাস্তাত যিমান থাকে বা যোনে কৰিব নোৱাৰে মই সকলোকে লৈ আহি পেলাই এটা পদক্ষেপ 4টা দি আৰম্ভ কৰিছিলোঁ আজি 1টা আছে আৰু মোৰ লগত বিভিন্ন মোক টাটায়ো সহায় কৰিছে কোক্লিয়াল ইমপ্লাণ্ট পৰ্যন্ত স্পীচ থেৰাপী অটিজিম চেৰিবেল পেলাচি গোটেইখিনি মই টেষ্ট চেষ্ট কৰাই যিমানখিনি আগবঢ়াব পাৰোঁ এটা স্পেচিয়েল চাইল্ডক আৰু আজি এতিয়া বিশেষকৈ 2টা বজাত মই এতিয়া গৈ আছোঁ মোৰ তাৰে 3টা বাচ্চা নেশ্যনেল স্পেৰাবশ্যত তেখেতসকলে অংশগ্ৰহণ কৰিছিলে এজনে গ'ল্ড পাইছে এজনে চিলভাৰ পাইছে আজি মোৰ ছোৱালী গৈছে এতিয়া তাতে তেখেতসকলক এতিয়া ফেলিচিটেট কৰিব কাৰণে ইয়াৰ পিছত মই যাওঁ